আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' ষ্টুডেণ্টছ, শৰ্মা কুৱেশ্যনটো কৈছে যে 2 পইণ্ট চাৰ্জেছ 0.01 মাইক্ৰ'কুলম এণ্ড মাইনাছ 0.01 মাইক্ৰ'কুলম আৰ প্লেচ 10 চেণ্টিমিটাৰ এপাৰ্ট ইন ভেকুৱাম। কেলকুলেট দ্য মেগনিচিউড অফ ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি এট দ্য মিডল পইণ্ট অফ দ্য লাইন জইনিং দ্য চাৰ্জেছ এণ্ড মেনশ্যন ইটছ ডাইৰেকশ্যন। চ' আমাক দুটা চাৰ্জ দিয়া আছে, চাপ'জ আমি Q1, Q2 ধৰি লৈছোঁ। Q2 আৰু এটা চাৰ্জ আমাক কৈছে যে পজিটিভ চাৰ্জ, আৰু তাৰ ভেলুটো আমাক দিয়া আছে 0.01 মাইক্ৰ'কুলম, অৰ্থাৎ 10^-6 কুলম। একেদৰে আমাক মাইনাছ নিগেটিভ চাৰ্জটো আমাক দিয়া আছে, তাৰ ভেলুটো হৈছে আমাৰ 0.01 × 10^-6 কুলম। এতিয়া সিহঁতৰ মাজৰ ডিষ্টেঞ্চটো কৈছে আমাক 10 চেণ্টিমিটাৰ, 10 চেণ্টিমিটাৰ। অৰ্থাৎ সিহঁতৰ আমি যদি মিডলত পইণ্ট এটা লওঁ, তাত ডিষ্টেঞ্চ হ'ব আমাৰ 5 চেণ্টিমিটাৰ। মিডল মানে মাজৰ পইণ্টটোলৈকে পজিটিভ চাৰ্জ আৰু নিগেটিভ চাৰ্জলৈকে ডিষ্টেঞ্চটো হ'ব 5 চেণ্টিমিটাৰ আৰু 5 চেণ্টিমিটাৰ। এতিয়া আমাক কৈছে যে ইলেক্ট্ৰিক ফিল্ড ল'ব লাগে আমি এই মিডল পইণ্টটোত। চ' আমি ইয়াত টেষ্ট চাৰ্জ এটা ধৰি ল'ম, অৰ্থাৎ আমি জানো যে টেষ্ট চাৰ্জটো সদায় পজিটিভ ধৰোঁ। চ' ইলেক্ট্ৰিক ফিল্ড প্ৰথমতে কি মানেও দিব, ইয়াৰ ওপৰত ফ'ৰ্চ দিব। চ' ইয়াৰ ফালে পজিটিভ চাৰ্জৰ কাৰণে যিটো ইলেক্ট্ৰিক ফিল্ড হ'ব জমা হ'ব E1। নেক্সট আমাৰ নিগেটিভ চাৰ্জটোৱে এই টেষ্ট চাৰ্জটোক এট্ৰেক্ট কৰিব। চ' আমাৰ কিউটোৰ কাৰণে যিখন যিটো ফ'ৰ্চ হ'ব ইলেক্ট্ৰিক ফ'ৰ্চ, সেইটো আমাৰ এলং দ্য ডাইৰেকশ্যনত E1, অৰ্থাৎ ইয়াৰ কাৰণে প্ৰডিউচ হোৱা ইলেক্ট্ৰিক ফিল্ডখনো হৈছে E2 এলং দ্য ডাইৰেকশ্যন অফ E1। চ' টোটেল ইলেক্ট্ৰিক ফিল্ড আমাৰ হ'ব E=E1+E2 ডিউ টু দ্য বোথ চাৰ্জ। এতিয়া আমি E1 আৰু E2ৰ ভেলটো বহাম। এতিয়া E1 আমি কৈছোঁ যে E1টো প্ৰডিউচ হৈছে Q1ৰ কাৰণে। চ' ইয়াত হ'ব 1/4πε0, ইয়াত হ'ব আমাক Q1, Q1ৰ ভেলু আমাক দিয়া আছে 0.01 × 10^-6। নেক্সট আমাৰ আমি আৰু ভেলটো বঢ়াব লাগিব। আমি দেখিছোঁ যে পজিটিভ চাৰ্জৰ পৰা অ'লৈকে ডিষ্টেঞ্চটো হ'ল 5 চেণ্টিমিটাৰ। চ' 5×10^-2² প্লাছ আমি পাতিব লাগিব E2। E2 ভেলটো আমাৰ চেম হ'ব ε0 0.01 × 10^-6 ÷ 5×10^-2². চ' আমি 1/4πε0টো কমন ল'ম আৰু তাৰ ভেলটো পাই দিম 9×10^9। আৰু ইয়াত আমি পাম 2×0.01 × 10^-6, তলত হ'ব 25×10^-4। চ' এইটো চল্ভ কৰিলে আমি টোটেল ইলেক্ট্ৰিক ফিল্ডটো পাম। চ' আমাৰ আনচাৰটো হ'ব 0.0072×, আমাৰ ইয়াত 10^9 আছে, -6 তলত -4 আছে, 10^-4, চ' ওপৰত হ'লে আমি লিখিম 4। চ' টোটেল হ'ব আমাৰ
72 into 10 to the power 3 newton per coulomb. It is our total electric field at the midpoint of 0.01 microcoulomb and minus 0.01 microcoulomb. এতিয়া আমাৰ ডাইৰেকশ্যনটো যদি চাওঁ আমি দুটা ভেক্টৰ আমাৰ দুটা ভেক্টৰ এটা ডাইৰেকশ্যনতে গৈছে সো প্লাস কৰিলো আমি এটা ডাইৰেকশ্যনতে সিম ডাইৰেকশ্যনতে পাম সো এটো হ'ব আমাৰ এলং দ্য ডাইৰেকশ্যন অফ মাইনাস 0.01 কুলম চাৰ্জ তো নেগেটিভ চার্জ তো ডাইরেকশন ফলে আমার ইলেকট্রিক ফিল্ড খনৰ ডাইরেকশন তো থাকিব থ্যাংক ইউ